এনেকুৱা ভিডিও বনাম বুলি মানে কেতিয়াও ভবা নাছিলোঁ কিন্তু ভিডিওখন বনাবলৈ বাধ্য হৈ গ'লোঁ চাওক আজি জনপ্ৰিয় ইউটিউবাৰ অমিত মণ্ডল আৰু আমাৰ মাজত নাই কাৰণ চাওক অমিত মণ্ডলৰ পথ দুৰ্ঘটনাত মানে মৃত্যুবৰণ কৰিছে তো ভিডিঅ'বোৰ মানে ইউটিউবত চাই বহুত বেয়া লাগিছে কাৰণ অমিতৰ আমি ছাবস্ক্ৰাইবাৰ আছিলোঁ কিন্তু বহুত ভাল ভাল ব্লগছ আমাৰ কাৰণে আগবঢ়াই দিছিলে কিন্তু চাওক আমি মানে সুস্থ সবল এখন মানুহ হৈ কিন্তু আমি আপোনালোকৰ কাৰণে প্ৰতিদিনে ভিডিঅ' আনিব নোৱাৰোঁ কিন্তু তেওঁ এজন প্ৰতিবন্ধী আছিল কিন্তু আমাৰ কাৰণে বহুত কষ্ট কৰি মানে ঘৰৰ পৰা বাহিৰ হৈ মানে ভাল ভাল ব্লগছ আমাৰ কাৰণে আগবাঢ়ি দিছিলে কিন্তু আজি আৰু আমাৰ মাজত নাই এইটো মানে ক'বলৈ বহুত টান পাই আছোঁ তেওঁ মানে পথ দুৰ্ঘটনাত তেওঁৰ মৃত্যুবৰণ হ'ল স্কুটিখন লৈ মানে ঘৰৰ পৰা ওলাই পৰিছিলে এখন ব্লগ বনানোৰ কাৰণে কিন্তু ব্লগখন বনানো আৰু নহ'ল মিনতিৰ এনেকুৱা খেল যে মানে হাফ ৰাস্তাতে তেওঁৰ মৃত্যুবৰণ হৈ গ'ল তাই মানে স্কুটিখন চলানো নাছিল তেওঁৰ মামাকে চলাইছিল স্কুটিখন তেওঁ মানে পিছফালে বহি আছিলে এখন চাৰিচকীয়া বাহনত অভাৰটেক কৰোঁতেই মানে স্কুটিখনৰ নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথতে থকা মানে কাৰেণ্টৰ খুঁটিৰ লগত খুন্দা খাই তেওঁৰ মূৰত অলপ আঘাত পায় কিন্তু এই আঘাতখনেই মানে তেওঁৰ মৃত্যুবৰণৰ কাৰণ হৈ পৰিল কিন্তু আজিৰ পৰা আৰু আমি তাৰ ব্লগছখনো চাব নোৱাৰিলোঁ বহুত ভাল ভাল ব্লগছ মানে আমাৰ কাৰণে বনাই থৈ দিছে যদি আপোনালোকে মাই লাইফ অমিত মণ্ডল ইউটিউবত চাৰ্চ কৰিলে অমিত মণ্ডলৰ চেনেলখন পাব তো ভিডিঅ'বোৰ চাব পাৰিব বহুত ভাল ভাল মানে ভিডিঅ' বনাই থৈ দিছে অমিত মণ্ডলৰ মাক দেউতাক মানে চাফাই কৰ্মীৰ কাম কৰিছিলে তেওঁ ইমান দুখীয়া ঘৰৰ ল'ৰা আছিলে অমিত মণ্ডলৰ চেনেলৰ ছাবস্ক্ৰাইবাৰৰ সংখ্যা প্ৰায় 3,20,000 মানে মানুহে ইমান মৰম আৰু ছাপৰ্ট কৰিছিলে অতি সোনকালেই তেওঁ আগবাঢ়ি গৈছিলে সফলতা অৰ্জন কৰিছিলে বাংলা ক্ৰিয়েটৰ আছিল তেওঁ বাংলা ক্ৰিয়েটৰৰ মাজত মানে জনপ্ৰিয় হৈ পৰিছিলে